pesa. No, roba, roba, no, nena. ¿Eh, tú, qué hijo? No, no, la haga, la voy yo. Ey, ya. তো ইয়াতে হাফ এটা আছে বুলি কৈছে ইয়াৰ ভিতৰত তো কি হাফ নাজানো কোলা হাফ বুলি কৈছে দেখা যাওক এইটো হয় এইটো মুচুৱা গোমৰ কথা লাগিছে চ' উদ্ধাৰ কৰি লৈ যাওঁ ইয়াক ভালদৰে ৰিলিজ কৰি দিয়া যাব ঘৰৰ ভিতৰত গোটেই ফাৰ্নিচাৰ একদম পুৰা ফাৰ্নিচাৰ এইটো হৈছে চাওক এইটো হৈছে ইণ্ডিয়ান ৰেড চিনেক যোনটো অসমীয়াত মুচুৱা গোম বুলি কয় ইয়াৰ বহুত নাম আছে বাট বাৰী ৰখীয়া বাট বহুত বহুত বিভিন্ন ধৰণৰ নাম আছে চ' ইয়াক লৈ যোৱা যাওক বহুত বহুত দীঘল হয় হাফটো এইটো লৈছে এতিয়া গাত ফেনাই লৈ অকমান লাগিলে দিব নালাগে গাত নাই দে ফেনাই দিছে যদিও আপুনি যদি ফেনাইল ইয়াত দি দিয়া জানো মই কথাটো কৈছো ইয়াত নহয় বাহিৰত আমি নাজানো না ই আছে বুলি আমি মানে বাহিৰত দিছো দেখিলা দেখাৰ কাৰণে মই কিনা কিনা ফেনাইল দি দিছো মানে যদি হাফটো ইয়াত সোমাই থাকিলে ন এতিয়া আপোনালোকে যদি বাহিৰৰ ফালে ফেনাইল দি দিয়ে এই হাফটো কেতিয়াও বাহিৰলৈ ওলাই নাযায় ই অচেতন হৈ যায় যেনেকে মানুহ অচেতন হৈ পৰি যায় যে তেতিয়া পলকো যাব নহয় তেনেকা হয় এইটো এইটো নামটো হৈছে ভুলুঙা গোম মুচুৱা গোম বুলিও কয় বাট ৰখীয়া হাফ বুলি বাৰী ৰখীয়া বুলিও কয় মানুহৰ বাৰীত এইবোৰ হাফ থাকে কোলাৰ কাৰণে মানুহে ফেটি হাফ বুলি ফেটি চকৰি ফেটি বুলি ভাবে মই মাটি ফেটি বুলি ভাবিছিলো ইয়াৰ গাত মানে বগা বগা ফুট থাকে ধৰিব পাৰি মানে আমি চিনি নাপাওঁ নহয় বহুত দীঘল হয় হাফটো একদম অবিষাক্ত হাফ হয় মানুহ মানুহ যদি কামোৰ ন মানুহে একো অসুবিধা নহয় মুখখন গা টোতকৈ সৰু হয় আৰু এই কিবা এটা খাই আছে দেই কিবা এটা খাই আছে ইয়াক বেছি ডিষ্টাৰ্ব নহয় এতিয়া লৈ যাওঁ ডাঙৰ আকৌ কৈছো মই ডাঙৰ আছে আৰু এই গছত লগোৱা বহুত পাকৈ থৈ দেই কিবা খাই আছে ইয়াক এতিয়া লৰাই দিলো নহয় এই দিয়া আকৌ যি বমি কৰি দিব বস্তাত এতিয়া আৰামকৈ ইয়াক ৰিলিজ কৰি দিয়া যাওক মেগুজাল আগত ওলাবই কবা পালেগে আৰু পি পিকে গৈ গৈ আহিব যাব দিওঁ গ'লগৈ এতিয়া হেৰিয়ক